নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ? আশা কৰিছোঁ আপোনালোক সকলোৱে ভালে আছে। বৰ্তমান মোৰো ভাল। মই মুনমিয়া পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি বহুত দিনৰ মূৰত আপোনালোকলৈ এটা ৰেচিপি ভিডিঅ' আনিছোঁ। আপোনালোকে চাই ভাল পাব বুলি আশা ৰাখিছোঁ। বলকচোন মই কেনেকৈ বনাওঁ ৰেচিপিটো তাকে দেখাওঁ। এটা কেৰাহীত তেল দিলোঁ। এয়া হৈছে লেয়াৰ মাংস। আপোনালোকে নিশ্চয় শুনিছে চাগে লেয়াৰ, ব্ৰইলাৰ নহয়, এইটো লেয়াৰ কুকুৰা। তাৰে আজি মই ৰেচিপি এটা বনাম বুলি ভাবিছোঁ। প্ৰথমে এয়া দেখিছেনে, নিমখ হালধি মিক্স কৰি লৈছোঁ মাংসখিনিত। এতিয়া মই এইখিনি ফ্ৰাই কৰিম, যিহেতু মই তেলখিনি দি থৈ দিয়া আছে, গৰম হ'ল। এতিয়া এইখিনি ফ্ৰাই কৰি ল'ম। এতিয়া গোটেইখিনি মাংস এনেকৈ ফ্ৰাই কৰি ল'ম। মাংসখিনি ফ্ৰাই হৈ যোৱাৰ লগে লগে সেই একেখিনি তেলতে মই আলু কেইপিচো ফ্ৰাই কৰি ল'ম। মই আলু দুটা কাটি লৈছিলোঁ, সেইখিনি দেখুওৱা নাই আৰু মই স্কিপ কৰি দিছোঁ। এই কাটি লোৱা আলুকেইটা মই ইয়াতে ফ্ৰাই কৰি দিম। কেৰাহীখন ইগন'ৰ কৰিব, কাৰণ মাংস ফ্ৰাই কৰিলে এনেকুৱাই হয়। এতিয়া মই চব্জিখিনি বনাবলৈ আপোনাৰ আদা নহৰু পেষ্ট, টমেট' পেষ্ট, এয়া ইলাচি, লং, দালচেনি আৰু মাংসখিনি ফ্ৰাই কৰা আছেই। তেজপাত লৈছোঁ 2 খিলা। আদা নহৰু পেষ্টত মই আপোনাৰ জায়ফল, জাবিত্ৰী, জালুকৰ গুড়ি অলপ আৰু নিয়মীয়াকৈ দি দিছোঁ। এতিয়া তেলখিনিতে মই তেজপাতে, ইলাচিয়ে, দালচেনিয়ে দি দিছোঁ। পিঁয়াজখিনি ৰঙচুৱা হোৱাৰ লগে লগে মই ইয়াত আদা নহৰু পেষ্টখিনি মিক্স কৰি দিম। আৰু ইয়াতে এতিয়া মই কেঁচা জলকীয়া এটাও দি দিছোঁ। পিঁয়াজ, ৰচুন, আদা এইখিনি ধুনীয়াকৈ সিজি আহিছে। তো ইয়াতে মই এতিয়া বিলাহী পেষ্টখিনি দি দিম। এতিয়া মই ইয়াতে মছলা দিম। জিৰা পাউডাৰ, গৰম মছলা, চিকেন মছলা, হালধি অলৰেডি তেলত দি দিয়া হৈছিল, ভিডিঅ'টো মানে কাট হৈ গ'ল। এইখিনি এতিয়া দি লৈছোঁ আৰু অলপমান জালুকৰ গুড়িও দিছোঁ আৰু অলপমান ৰেড চিলি পাউডাৰ। এইখিনি এতিয়া সিজিবলৈ দিম। আৰু ৰেচিপিটো বনাবলৈ বেছি সময় নালাগে, কাৰণ মাংসখিনিও ফ্ৰাই কৰি ৰাখিছোঁ, মানে পূৰাই ফ্ৰাই কৰি ৰাখিছোঁ, আৰু আপোনাৰ আলুখিনিতো ফ্ৰাই হৈ আছেই। গ্ৰেভিখিনি হৈ যোৱাৰ পিছতে মই মাংসখিনি দি দিম আৰু আলুকেইডোখৰো লগতে দি দিম। আপোনালোকে ভিডিঅ'টো চাই গৈ থাকক, দেখিব। আৰু এনেকৈ বনাই খাই খুব ভাল লাগে, আপোনালোকে ট্ৰাই কৰিব পাৰে। এয়া এতিয়া আলু ফ্ৰাই, মাংস ফ্ৰাই এইখিনি দি দিছোঁ। আৰু লেয়াৰ মাংসটো আপোনাৰ মানে ব্ৰইলাৰ মাংসটোতকৈ বহুতখিনিয়ে তেলি হয়। আপোনালোকে খাই পাইছেনে নাই পোৱা মই নাজানো, কিন্তু আমি খাই বৰ ভাল পাওঁ এইটো মাংস। প্ৰায় এইটো মাংসই আনো। আপোনালোকে এবাৰ এনেকৈ বনাই চাবচোন। আৰু ব্ৰইলাৰ মাংসও এনেকৈ বনাব, প্ৰথমে ফ্ৰাই কৰি তাৰপিছত এনেকৈ বনাই দিবচোন, খাই বহুত ভাল লাগে। এতিয়া চব্জিখিনিত সোৱাদ অনুসৰি নিমখ দি দিছোঁ। এতিয়া অলপমান পানী দি দিম। পানীখিনি উতলি অহাৰ লগে লগে অলপমান ওপৰতে গৰম মছলা দি দিছোঁ। অলমোষ্ট চব্জিখিনি হৈয়ে গ'ল। এয়া চাওকচোন, দেখিবলৈ ইমান ধুনীয়া লাগিছে।
খুব সোৱাদ হয় এনেকৈ বনাই খাবচোন আপোনালোকে আৰু আজি ৰেচিপি ভিডিঅ'টো কেনেকুৱা পালে জনাব কমেণ্ট বক্সত ভাল লাগিলে লাইক কমেণ্ট কৰিব আৰু নতুনকৈ অহাসকলে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেলটো হিট কৰি ল'ব এতিয়া চাওকচোন মই বাটি এটাতে ছাৰ্ভ কৰি দিছোঁ মাংসখিনি এয়া দেখিছেনে দেখিবলৈ ইমান ধুনীয়া লাগিছে আৰু খাবলৈ খুব টেষ্টি হৈছিল আপোনালোকে এবাৰ ট্ৰাই কৰি চাব পাৰে সেইবাবে মই আপোনালোকক আকৌ শ্বেয়াৰ কৰিলোঁ তো ঠিক আছে আজিলৈ ইমান এটা বিদায় মাগিছোঁ আপোনালোকৰ পৰা পুনৰ এটা নতুন ভিডিঅ'ত লগ পোৱাৰ আশাৰে বাই বাই টেক কেয়াৰ অল